बोकाखाटत राष्ट्रीय कृषि और उद्यान शस्य मेला आरम्भ। বোকাখাটত তিনিদিনীয়া কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় কৃষি আৰু উদ্যান শস্য মেলা আৰম্ভ হৈছে। ৰাষ্ট্ৰীয় ভাৰ্চুৱেল অংশগ্ৰহণৰে 21-22-23 জানুৱাৰীলৈ চলিব। 200ৰো অধিক বিভিন্ন ষ্টল আহিছে। আজি শুভাৰম্ভ অনুষ্ঠানত কৃষি মন্ত্ৰী অতুল বৰাৰ লগতে জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত, সাংসদ কামাখ্যা প্ৰসাদ তাছা, বিধায়ক ভৱেন ভৰালী, মৃণাল শইকীয়া, কৃষি বিভাগৰ ৰাজেশ প্ৰসাদ, আকাশদ্বীপ আদি কেইবাখনো বিদেশী ৰাষ্ট্ৰৰ প্ৰতিনিধি আছিল। এখন স্মৃতিগ্ৰন্থও উন্মোচন কৰা হয়। পশুপালন বিভাগে 3খন এম্বুলেন্স বিতৰণ কৰে। অসমৰ 4গৰাকী কৃষক পল্লৱ গগৈ, বিনয় লেখক, হেমকান্তি পায়েং, বিপুল হালৈক সম্বৰ্ধনা জনোৱা হয়। বোকাখাটৰ পৰা ভৱানন্দ কলিতা, ৰিপৰ্ট অসম টুডে।